নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন ফিলোসফাম ইউটিউব চেনেলটো লৈ বন্ধুসকল আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'টো আপুনি সম্পূৰ্ণ হেকলৈ চাই থাকিব বন্ধুসকল বিহাৰ ইলেকচনৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে যদি আপোনালোকে আধাৰ কাৰ্ড বনাব বিচাৰে বৰ্তমান আপোনালোকে আধাৰ কাৰ্ড বিনামূলীয়াকৈ বনাব পাৰিব লগতে পেঞ্চনাৰসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে যদি আপোনালোকৰ ঘৰত পেঞ্চন পোৱা কোনোবা মানুহ আছে বা যদি ব্যক্তি আছে তেওঁলোকে এপ্লাই কৰিব বিচাৰে তেনেহলে নৱেম্বৰ মাহত লাইফ চাৰ্টিফিকেট জমা কৰিব লাগে নিজৰ পেঞ্চন পাই থাকিবলৈ পিছে এইবাৰ কোটি কোটি পেঞ্চনভোগীৰ কাৰণে চৰকাৰে অলপ সকাহৰ ব্যৱস্থা কৰিছে কৰোনা মহামাৰীৰ কাৰণে চৰকাৰে জ্যেষ্ঠ নাগৰিকসকলক এই নিয়মৰ ক্ষেত্ৰত অলপ ৰেহাই দিছে উল্লেখ যে এই বছৰ 1 নৱেম্বৰৰ পৰা 31 ডিচেম্বৰলৈকে দুমাহৰ ভিতৰত যিকোনো সময়ত পেঞ্চনধাৰকে লাইফ চাৰ্টিফিকেট জমা দিব পাৰে কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে শুকুৰবাৰে এই প্ৰসংগ জনাইছে দিব্যাংগ তথা জ্যেষ্ঠ নাগৰিকসকলে প্ৰমাণ পত্ৰ বনাবলৈ ডাকঘৰ যোৱাৰ প্ৰয়োজন নাই ইণ্ডিয়ান পোষ্টেল পেমেণ্ট বেংকে ঘৰতে এই সুবিধা দিছে সমীপৰ পোষ্টমেনৰ সৈতে যোগাযোগ কৰি তেওঁক এই খবৰ দিব লাগিব ইয়াৰ পিছত পোষ্টমেন সম্বন্ধীয় ব্যক্তিয়ে ঘৰত উপস্থিত হৈ ডিজিটেল জীৱন প্ৰমাণ পত্ৰ বনাই দিব আপুনি যদি খোজকাঢ়িবলৈ অক্ষম তেনেহলে আপুনি চিন্তা কৰিব নালাগে ডাক বিভাগৰ ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংকে পেঞ্চনভোগীসকলৰ কাৰণে এক বায়োমেট্ৰিক আধাৰিত ডিজিটেল সেৱাৰ আৰম্ভণি কৰিছে পোষ্টমেনে ঘৰতে মাত্ৰ 5 মিনিটত বায়োমেট্ৰিকেৰে জীৱন প্ৰমাণ পত্ৰ জাৰি কৰিব বন্ধুসকল দিনটোৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে পইচা দিব নালাগে অসমত বিনামূলীয়াকৈ আধাৰ কাৰ্ড পাব প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে শিক্ষাৰ্থীসকলক অসম চৰকাৰে প্ৰদান কৰিব বিনামূলীয়া আধাৰ কাৰ্ড অসম চৰকাৰ আৰু অসম সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত সোমবাৰৰ পৰা এই প্ৰক্ৰিয়া আৰম্ভ হৈছে উল্লেখ যে বৰ্তমান সময়ত শিক্ষাৰ্থীৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব দি বেংকে একাউণ্ট খোলাৰ ক্ষেত্ৰত অতিকৈ প্ৰয়োজনীয় আধাৰ কাৰ্ড ছাত্ৰ ছাত্ৰীসকলে বিনামূলীয়াকৈ আধাৰ কাৰ্ড লাভ কৰাৰ ফলত তেওঁলোকৰ কিছু অসুবিধা নাইকিয়া হ'ব বুলি অনুমান কৰা হৈছে অসম চৰকাৰৰ শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে সোমবাৰে বিনামূলীয়া আধাৰ কাৰ্ড প্ৰস্তুতকৰণ প্ৰক্ৰিয়া আৰম্ভ কৰে উল্লেখ যে ৰাজ্যৰ 27খন জিলাৰ জিলা উপায়ুক্তসকলৰ তত্বাৱধানত এই কাৰ্য সম্পাদিত হ'ব ইফালে আন জিলাৰ সমান্তৰালকৈ কামৰূপ মহানগৰ জিলাত মুঠ 6খন বিদ্যালয় 2 কেন্দ্ৰ আৰু 22 পঞ্চায়ত সম্পাদিত হ'ব সোমবাৰে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্ব সজিত পেগুৱে এই কাৰ্য শুভাৰম্ভ কৰে উল্লেখ যে শিক্ষাৰ্থীসকলৰ বাবে জিৰ' বেলেঞ্চৰ একাউণ্ট থাকিব 10 বছৰৰ তলৰ বয়সৰ শিক্ষাৰ্থীৰ বাবে অভিভাৱকে একাউণ্ট পৰিচালনা কৰাত সহায় কৰিব আৰু 10 বছৰৰ ওপৰৰ শিক্ষাৰ্থী নিজা একাউণ্ট খবৰটো হৈছে ভুৱা টি আৰ পি গোচৰত গ্ৰেপ্তাৰ ৰিপাব্লিক টিভিৰ শীৰ্ষ বিষয়া ঘনশ্যাম সিং ভুৱা টি আৰ পি গোচৰ পুনৰ চৰ্চালৈ আহিছে ৰিপাব্লিক মিডিয়া নেটৱৰ্ক মংগলবাৰে মুম্বাইৰ ক্ৰাইম ব্ৰাঞ্চৰ বিশেষ তদন্তকাৰী দলে এই গোচৰত গ্ৰেপ্তাৰ কৰিছে ৰিপাব্লিক মিডিয়াৰ সহকাৰী ভাইচ প্ৰেছিডেণ্ট তথা ডিষ্ট্ৰিবিউচনৰ মুখ্য বিষয়া ঘনশ্যাম দিলীপ কুমাৰ সিংক ৰিপাব্লিক মিডিয়াৰ এই শীৰ্ষ বিষয়াগৰাকীক মঙলবাৰে পুৱাই ক্ৰাইম ব্ৰাঞ্চৰ বিষয়া থানেৰ বাসভৱনৰ পৰা গ্ৰেপ্তাৰ কৰে সিঙক আজি আদালতত হাজিৰ কৰোৱা হ'ব পূৰ্বে ক্ৰাইম ব্ৰাঞ্চৰ বিশেষ তদন্তকাৰী দলে কেইবাবাৰ ঘনশ্যাম সিঙক জেৰা চলাইছিল এই গোচৰত মুম্বাই আৰক্ষীয়ে এতিয়ালৈকে 12 লোকক গ্ৰেপ্তাৰ কৰিছে ইপিনে ৰিপাব্লিক টিভিয়ে আজি পুৱাই টুইটাৰ যোগে এই কথা প্ৰকাশ কৰে যে ৰিপাব্লিক মিডিয়া নেটৱৰ্কৰ ওপৰত আক্ৰমণ অব্যাহত
অব্যাহত আছে। আজি রিপাব্লিক টিভির সহকারী ভাইস প্রেসিডেন্ট তথা ডিস্ট্রিবিউশনের মুখ্য বিষয়া ঘনশ্যাম সিংক ভুয়া টিআরপি গোচরত মুম্বাই আরক্ষীয় গ্রেপ্তার করে। আনহাতে ক্রাইম ব্রাঞ্চের বিষয়া শচীন বাজে এই গ্রেপ্তারের কথা নিশ্চিত করে কয় যে আজিয়ে সিংক আদালতত হাজির করা হব। আমি তেওঁক আরক্ষীর জিম্মাত দিয়ার বাবে আর্জি জানাম। যা 8 অক্টোবর মুম্বাই আরক্ষীর শীর্ষ বিষয়া পরমবীর সিংয়ে জানাইছিল যে মুম্বাইয়ের দুটা স্থানীয় চ্যানেলেরও রিপাব্লিক টিভি ভুয়া টিআরপি রেটিং চক্র জড়িত, পাছত দাখিল করা এফআইআর কপিজ রিপাব্লিকর নাম অহা নাছিল। বন্ধুসকল, দিনটোর 5 নম্বর গুরুত্বপূর্ণ খবরটো হৈছে 22 নভেম্বর অনুষ্ঠিত হব উপারক্ষীর পরিদর্শকর নিযুক্তির পরীক্ষা। 16 নভেম্বরের পর উপলব্ধ এডমিট কার্ড পরীক্ষার অবসান ঘটায় অব্যাহত। 22 নভেম্বর অনুষ্ঠিত হব বহু বিতর্কিত অসম আরক্ষীর উপপরিদর্শকর পরীক্ষা। নিযুক্তির পরীক্ষা দিনের 12 বজার প্রায় 2 বজালে অনুষ্ঠিত হব এই পরীক্ষা। লগতে পুয়া 9:30 বজাত পরীক্ষা কেন্দ্রত উপস্থিত হব লাগিব পরীক্ষার্থী সকল। পরীক্ষার্থী সকলে অনলাইন যোগে এডমিট কার্ড ডাউনলোড করিব পারিব। 16 নভেম্বরের পর উপলব্ধ হব এডমিট কার্ড। এডমিট কার্ড ডাউনলোডের বাবে www.slprbassam.in গৈ ডাউনলোড করিব পারিব এডমিট কার্ড। অধিক তথ্যর বাবে টোল ফ্রি নম্বর 1800-212-00-55-99 নম্বরত ফোন করিব পারিব। উল্লেখ যে প্রার্থী সকলের সুবিধার্থে প্রতিখন জেলার SP কার্যালয়ত স্থাপন করা হব হেল্পলাইন। পরীক্ষার্থী সকলে পরীক্ষার দিনার লগত রাখিব লাগিব এখন পাসপোর্ট সাইজ ফটো আর এখন পরিচয় পত্র। লগতে মোবাইল ফোন, স্মার্ট ঘড়ি, ক্যালকুলেটর, ব্যাগ তথা অলংকার আদি পরীক্ষা হললৈ নিব নোৱাৰিব পরীক্ষার্থী সকলে।